মহামুনি দুৰ্ভাষা এই পথেৰে অমৰাৱতীলৈ হব অগ্ৰসৰ। গতিকে তেওঁলৈ মই খন্তেক ইয়াতে অপেক্ষা কৰো। প্ৰণাম দেৱৰিষী। প্ৰণাম মুনিৰাজ। অকস্মতে এই পথে কিবা হেতু কৰে বিচাৰো? দেৱ, আহিছো মই যাত্ৰা কৰিম বুলি স্বৰ্গমুখী। নাৰায়ণ নাৰায়ণ, হে দয়াময়, তোমাৰ কি যে অপূৰ্ব লীলা! দেৱৰিষী, হঠাৎ ইমান আনন্দিত হোৱাৰ কাৰণ কি? বুজিব বুজিব মণিৰাজ, ভৱিষ্যতে সকলো বুজিব। কাৰো ব্যক্ত কৰিবনে অমৰাৱতীলৈ যোৱাৰ উদ্দেশ্য? গৈছিল মই বৈকুণ্ঠ নামে লক্ষ্মী নাৰায়ণৰ চৰণযুগল দৰ্শনৰ বাবে। আমাৰ ভক্তিক সন্তুষ্ট হৈ আই লক্ষ্মী আমাক এই দেৱৰ দুৰ্লভ ৰুদ্ৰাক্ষৰ মালাধাৰী কৰিলে প্ৰদান। কিন্তু দেৱৰিষী মুনিবৰ, আমাৰ দৰে তপস্বীৰ ঘৰত এনে মূল্যৱান ৰত্নই শোভা নাপায়। দেৱৰিষী, দেৱৰাজ ইন্দ্ৰক এই ৰুদ্ৰাক্ষৰ মালাধাৰী অৰ্পণ কৰিম বুলি ভাবিয়েই আমি স্বৰ্গৰ অভিমুখে যাত্ৰা কৰিছো। ইয়াৰ আপোনাৰ মতামত কি? নাৰায়ণ হওঁতেতো সুন্দৰেই হ'ব। প্ৰকৃততে ই দেৱতাৰে বস্তু। বাৰু দেখা যাওক খুৰপতিৰ কেনে ব্যৱহাৰ। দেৱৰিষী, এতিয়া আজ্ঞা দিয়ক, যাওঁ মই স্বৰ্গ। প্ৰণাম দেৱৰিষী। সহায়তে মহাভক্ত বলিৰ মনোবাঞ্ছা পূৰ্ণ হ'ব আৰু দেৱতাৰো গৰ্ব খৰ্ব হ'ব। যাওঁ প্ৰভুৰ লীলা দৰ্শন কৰি প্ৰাৰ্থনা কৰোঁগৈ নাৰদৰ জীৱন। এ হৰি নামে হৰি নামে হৰি নামে হৰি নামে গৰি আছে ha